বিহু উপলক্ষে জুন পিঠা বনাইছিলোঁ। এনেকৈ বনালে পিঠাকেইটা খুব মচমচীয়া হৈ থাকে। গতিকে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰো কৰোঁ। পিঠাৰ কাৰণে প্ৰথমতে পুৰখিনি ৰেডি কৰিছোঁ। মই ইয়াতে অলপমান ড্ৰাই ফ্ৰুটছ, কাজু, এলমণ্ড আৰু কিচমিচ সৰু সৰুকৈ কাটি লৈ সেইখিনি প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ। এই ড্ৰাই ফ্ৰুটছখিনি নিদিয়াকৈ আপোনালোকে অকল নাৰিকল দিও বনাব পাৰিব। এতিয়া ইয়াতে মই অলপমান শুকান নাৰিকলৰ গুড়িও দিছোঁ। গোটেইখিনি অলপ ৰঙচুৱা হোৱাকৈ ভাজি লৈ সেইখিনি ঠাণ্ডা হ'ব দিলোঁ। জোন পিঠাখিনি দিবৰ কাৰণে মই অলপমান চুজিও ব্যৱহাৰ কৰিম। এনেকৈ অলপমান চুজি দি দিলে পিঠাকেইটা বহুত কেইদিন ভাল হৈ থাকে। গতিকে 2 চামুচ ঘিউ দি চুজিখিনি অলপ ৰঙচুৱা হোৱাকৈ ভাজাৰ পিছত ইয়াতে পানী দিলোঁ, গৰম পানী দি সিজিব দিলোঁ। আৰু একেবাৰে লাষ্টত ইয়াতে মই চেনি দি গোটেইখিনি ভালকৈ যেতিয়া সিজিলে চুজিখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিলোঁ। এতিয়া ময়দাখিনি ভালকৈ মাৰি ল'ম। তাৰ কাৰণে লৈছোঁ 2 কাপ ময়দা। আৰু এতিয়া ময়দাখিনি অলপমান ঘিউৰ সৈতে খুব ধুনীয়াকৈ সানি ল'ব লাগিব। তেতিয়াহে পিঠাকেইটা খুব মচমচীয়া বা ক্ৰিস্পি হ'ব। বহুত বেছি ঘিউ ইয়াত ব্যৱহাৰ নহয়। মই ডাঙৰ চামুচ এখনেৰে 2 চামুচ ঘিউ দিছোঁ। যদি সৰু চামুচ ব্যৱহাৰ কৰে তেতিয়া 4 চামুচমান ঘিউ লাগিব। এতিয়া ঘিউৰ সৈতে ময়দাখিনি খুব ভালদৰে এনেকৈ মোহাৰি মোহাৰি সানি লৈছোঁ। ময়দাখিনি এনেকৈ ময়ন দি লোৱাটো খুবেই প্ৰয়োজনীয়। এতিয়া ইয়াত ঘিউৰ পৰিমাণটো সঠিক হৈছে নে নাই চাবৰ কাৰণে এনেকৈ মুঠি এটাৰ টাইপত বান্ধি চালে যদি বান্ধ খাই যায় তাৰমানে ইয়াত ঘিউৰ পৰিমাণটো ঠিকে আছে। যদি এনেকৈ কৰি চাওঁতে বান্ধ খাই নাযায় তেতিয়া আৰু অকণমান ঘিউ দি ভালকৈ মোহাৰি মোহাৰি সানি ল'ব। এতিয়া ময়দাখিনি মুঠিবৰ কাৰণে ইয়াতে মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ। ইয়াৰ কাৰণে অলপ আমাক টাইটকৈ ডো এটা আমি প্ৰস্তুত কৰিব লাগিব। গতিকে অলপ অলপকৈ পানী দি টাইট ডো এটা ৰেডি কৰি লৈছোঁ। নিমকিৰ কাৰণে আমি যেনেকৈ টাইট ডো এটা প্ৰস্তুত কৰোঁ তেনেকুৱাই হ'ব লাগে। এতিয়া এইখিনি 10 পৰা 15 মিনিটৰ কাৰণে ৰেষ্ট দিছোঁ। চুজিখিনিও ভালকৈ ঠাণ্ডা হৈ গৈছে। এতিয়া অলপ চুজিখিনি এনেকৈ হাতেৰে ভাঙি ভাঙি লৈছোঁ। এতিয়া বাদামৰ সৈতে গোটেই চুজিখিনি অলপ অলপকৈ দি মিক্স কৰি লৈছোঁ। এই মিক্সাৰখিনি অলপ ড্ৰাই হ'ব লাগে, মানে অলপ ফচফচীয়া টাইপৰ হ'ব লাগে। তেতিয়া পিঠাৰ মাজত ভৰাবৰ কাৰণে সহজ হয়। গোটেই চুজিখিনি দি লোৱাৰ পিছত ইয়াতে মই আৰু 2 চামুচ হ'ব শুকান নাৰিকলৰ গুড়ি দি আকৌ ভালকৈ গোটেইখিনি মিক্স কৰি লৈছোঁ। এনেকুৱা অলপ ফচফচীয়া টাইপৰ হ'লে পিঠাৰ মাজত ভৰাবলৈ সুবিধা হয়। এইখিনি এতিয়া ছাইডত ৰাখি দিছোঁ। আৰু যিখিনি আমি ময়দা আগতীয়াকৈ মাৰি ৰাখিছিলোঁ ময়দাখিনিও 15 মিনিটমান হ'ল। ইয়াতকৈ আৰু বেছি সময় ৰেষ্ট দিব নালাগে, নহ'লে বেছি যদি ঢিলা হৈ যায় পিছত পিঠাৰ কাৰণে অসুবিধা হ'ব। এতিয়া মই অলপ সৰু সৰু ছাইজতে গোটেই এনেকৈ বলছখিনি ৰেডি কৰি লৈছোঁ। ৰুটি বা লুচিৰ কাৰণে আমি যেনেকৈ বলখিনি তৈয়াৰ কৰোঁ তাতকৈ অলপ সৰু সৰুকৈ কৰিছোঁ। এতিয়া এটা এটাকৈ গোটেই ৰুটিখিনি বেলি ল'ম আৰু এনেকৈ ঢাকি ৰাখিছোঁ। নহ'লে বতাহ পালে যদি বেছি ড্ৰাই হৈ যায় পিছত পিঠাকেইটা গৈ ভাল নহ'বগৈ। জোন পিঠাখিনি মই আপোনালোকক 2টা ষ্টাইলত বনাই দেখুৱাম। ৰুটি এখন বেলি লৈছোঁ। অলপ ডাঠকৈ ৰুটিখন বেলিব লাগিব জোন পিঠাৰ কাৰণে। এতিয়া যিটো গুজিয়া মেকাৰ সেই গুজিয়া মেকাৰটোৰ ওপৰত এনেকৈ ৰুটিখন থৈ লৈছোঁ। এই সাজটো খুব সহজতে যিকোনো দোকানতে কিনিবলৈ পাব। এতিয়া যিখিনি পুৰ আমি আগতে ৰেডি কৰি ৰাখিছিলোঁ পুৰখিনিও ভালকৈ ঠাণ্ডা হৈ গৈছে। ইয়াতে অলপমান দি লৈছোঁ। একেবাৰে কমকৈ দিলেও পিঠাটোৰ ইমান টেষ্টটো ভাল নালাগে, গতিকে অলপ মই বেছিকৈ এনেকৈ ভৰাইছোঁ। এতিয়া ছাইডত খুব ভালদৰে পানী লগাই ল'ম। এনেকৈ অলপমান পানী লগাই ল'লে খুব ভালদৰে চিল হৈ যায় পিঠাটো, মানে ভালকৈ বন্ধ কৰাৰ পাছত তেলত দিয়াৰ পাছতো কেতিয়াবা পিঠাবিলাক ফাটি যায়। গতিকে এনেকৈ অলপমান যদি পানী লগাই দিয়ে তেতিয়া পিঠাটো ফাটি যোৱাৰ অলপো চান্স নাথাকে। আৰু এয়া এটা পিঠা মোৰ ৰেডি হৈয়ে গৈছে। এতিয়া যিখিনি এক্সট্ৰা সেইখিনি এনেকৈ আঁতৰাই ল'লোঁ। খুব সহজতে এনেকৈ এই গুজিয়া মেকাৰটো থাকিলে বনাব পাৰি। এয়া মোৰ প্ৰথমটো পিঠা বা গুজিয়া বুলিও ক'ব পাৰে, এয়া ৰেডি হৈ গৈছে।
এনেকৈ প্ৰত্যেকটো বনাই পিনে কাপোৰ এখনে ঢাকি লৈছোঁ। তেতিয়া পিঠাকেইটা ওপৰটো ড্ৰাই হৈ নাযায়। এতিয়া একেদৰেই মই আৰু এখন বেলি ল'লোঁ। এইটো মই সাজটো ব্যৱহাৰ নকৰাকৈ বনাম, গতিকে সাইজটো একেই হ'বৰ কাৰণে এটা অলপ মিডিয়াম সাইজৰ ষ্টিলৰ বাতিৰে এনেকৈ কাটি লৈছোঁ। তেতিয়া পিঠাকেইটাৰ সাইজটো একেই হ'ব। সাইজটো একেই হ'লে দেখিবলৈও ভাল লাগে। আৰু ৰুটিখন মই অলপ ডাঠকৈ বেলিছোঁ। এতিয়া আগৰ দৰে ইয়াতে দুচামুচকৈ ভৰাই ছাইডত পানী লগাই ল'লোঁ। আৰু এতিয়া প্ৰথমতে অলপ এনেকৈ হেঁচি প্ৰথমতে এনেকৈ অকণমান হেঁচি এনেকৈ বন্ধ কৰি দিছোঁ। খুব ভালদৰে চিল কৰিব লাগিব, নহ'লে তেলত দিয়াৰ লগে লগে ফাটি যোৱাৰ চান্স থাকে। গতিকে পানী লগাই লোৱাটো খুবেই প্ৰয়োজনীয়। আৰু অলপ হেঁচি এনেকৈ এয়া চাওক, এনেকৈও একেবাৰে চিম্পলকৈ আপোনালোকে বনাব পাৰে, কিন্তু মই অকণমান ছাইডত ডিজাইন দি দিছোঁ। গতিকে এনেকৈ কাটা চামুচ এখন লৈ এনেকৈ অলপ ছাইডত, বহুত বেছি জোৰেও নহয়, অলপ আলসুৱা হাতেৰে এনেকৈ ডিজাইন এটা দি দিছোঁ। ভালকৈ তেতিয়া চিলো হ'ব আৰু দেখিবলৈও পিঠাটো খুব ধুনীয়া হৈছে। এয়া চাওক, পিঠাৰ কাৰণে তেলখিনি বেছি গৰম কৰিব নালাগে। এনেকৈ অকণমান ময়দাৰ ডো দি চালেই ধৰিব পাৰিব। চাওক, খুব লাহে লাহে ওপৰলৈ আহিছে, মানে তেলখিনি সামান্য গৰমহে কৰি লৈছোঁ। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ। আৰু এটা বেটছ ফ্ৰাই কৰিবৰ কাৰণে 10 পৰা 12 মিনিট সময় লাগি যায়, কাৰণ কম জুইতে আমি গোটেই পিঠাখিনি বনাই ল'ম। যদি আমি বহুত বেছি গৰম তেলত এইখিনি ফ্ৰাই কৰোঁ, তেতিয়া ওপৰতো সোনকালে ৰঙচুৱা হ'ব, কিন্তু ভিতৰৰখিনি ভালদৰে নিসিজিবগৈ। গতিকে একেবাৰে গেছৰ ফ্লেমটো কমাই ৰাখিয়ে এইখিনি ফ্ৰাই কৰি লৈছোঁ। প্ৰথমটো বেটছ মোৰ ৰেডি হৈ গ'ল। এইখিনি এতিয়া মই এনেকৈ উঠাই লৈছোঁ আৰু গেছটো এতিয়াও একেবাৰে কমাই থোৱা আছে। ফ্ৰাই কৰাৰ পাছত এটা গুজিয়াও এয়া চাওক ফাটি যোৱা নাই। এনেকৈ বনালে খুব ক্ৰিস্পি হয়। মই ষ্টেপ বাই ষ্টেপ যিমান পাৰি গোটেইখিনি আপোনালোকক দেখুৱাই গৈছোঁ। একেদৰেই মই বাকী পিঠাখিনিও ফ্ৰাই কৰি ল'ম আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ। 2 কাপ ময়দাৰ পৰা ইয়াতে মই 17টা পিঠা তৈয়াৰ কৰিলোঁ। ময়দাৰ সলনি আপোনালোকে ইয়াত আটাৰেও বনাব পাৰে। ৰেচিপিটো চাই যদি ভাল পাইছে লাইক এটা কৰি দিব, আৰু পাৰিলে প্লিজ এটা শ্বেয়াৰো কৰিব। নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰিব আৰু ফেচবুকৰ পেজটো ফ'ল' কৰিব পাৰিব। আৰু ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ।